নমস্কাৰ আপোনালোক সকলোকে মোৰ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম। আজি হৈছে সানডে আজি মানে ভাবিলোঁ ব্লগ এটা বনাওঁ, অথনিৰ পৰা এনেই আছোঁ। তো মানে ঘৰৰ কামবোৰ কৰি আছে, সানডে কি আৰু ব্ৰেকফাষ্ট কৰা হৈ গ'ল। তো এনেই আছোঁ, ভাবিলোঁ যে আজি সানডেটোনো কি কৰোঁ তাকে এটা ভিডিঅ'কে বনাওঁ। তো ব্লগ এটা বনাব লৈছোঁ আৰু তো আপোনালোকে চাই থাকোঁ মোৰ ভিডিঅ'টো শেষলৈকে। গাড়ী চাফা কৰি আছে। মই দুপৰীয়া আহাৰৰ আয়োজন কৰোঁ। পোলাও বনাব, সেইকাৰণে পূজাই পোলাও বনাব, সেইকাৰণে তাই ইয়াক কাটি কৰি ৰেডি কৰি থৈছে, চাউল কৰি ধুই কৰি থৈ দিছে। এতিয়া মই সেয়া ৰহৰ দালি বনাওঁ আৰু কি বনাওঁ, দালিটো বহাই দিলোঁ। এতিয়া এয়া মই চিকেনৰ কাৰণে এইখিনি মিক্সিত পিচি লওঁ। হ'ব বাৰু, এতিয়া চিকেনটো বনাই লওঁ। আধা ঘণ্টামান মেৰিনেট কৰিলোঁ, এতিয়া এইখিনি ফ্ৰাই কৰি লওঁ। চিকেনখিনি ফাৰ্ষ্টে এনেকৈ থৈ লৈছোঁ। মোৰ বাটাৰ চিকেন ৰেডি হৈ আছে। ইয়াত পোলাও, মুখখন দেখাই দিয়া। পোলাও, ইয়াত বাটাৰ চিকেন। আমাৰ চানডে আজি এয়া আমাৰ চিকেন ৰেডি হৈ গ'ল। এতিয়া পোলাও বনি আছে, খোৱাৰ পিছত দেখাম। ইয়াত পোলাওটো দেখাই আছোঁ। ইয়াৰ পোলাও বনি হয় আইটেম মানে ইয়াত পোলাও আহি আছে। ইয়াত ৰহৰ দালি বনাইছিলোঁ। মই এতিয়া এঠাইত যাব ওলাইছোঁ লাঞ্চ কৰি। এতিয়া 2:30 হৈছে।
ক'ত যাম আপোনাক দেখাই আছোঁ। ৰঙা টাপু চাবলৈ গৈ আছোঁ, সেইকাৰণে একদম ৰঙা পিন্ধি গৈছোঁ। চাওঁ কেনেকুৱা লাগে আপোনালোকক জনাম। বন্দনা আহিছোঁ দুজনী চিনেমা চাবলৈ আৰু কি হৈছে আপোনালোকৰ ফেচবুক ইনষ্টাগ্ৰাম বা যি ছ'চিয়েল মিডিয়া আপোনালোকে ইউজ কৰে তাত প্লিজ আপোনালোকে অনুগ্ৰহ কৰি এটা ৰিভিউ লিখি দিব। চলচ্চিত্ৰখন যদি ভাল পাইছে ভাল পোৱাটো লিখি দিব, আৰু যিখিনি ধৰক বেয়া লাগিছে সেইখিনিৰ বিষয়ে অলপ লিখি পেলাই আমাক জনাবলৈ চেষ্টা কৰিব। আৰু চলচ্চিত্ৰখন খুব ধুনীয়াকৈ উপভোগ কৰক। আৰু প্লিজ আপোনালোকে আপোনালোকৰ কমেণ্টছবিলাক দিব, বহুত মূল্যৱান আপোনালোকৰ কমেণ্টছখিনি, আৰু খুব ধুনীয়াকৈ চলচ্চিত্ৰখন উপভোগ কৰক। থেংক ইউ ছ' মাছ, ধুনীয়াকৈ উপভোগ কৰক। মই সেইখন ঠাইৰ পৰা আহিছোঁ যিখন ঠাইৰ শংকৰী কলাকৃষ্টিৰে ভৰপূৰ মাজুলী, পৃথিৱীৰ ভিতৰত সৰ্ববৃহৎ নদীদ্বীপ ৰূপে জনাজাত, যিখন ঠাইৰ উমানন্দ বিশ্বৰ অতিকৈ সৰু নদীদ্বীপ ৰূপে প্ৰখ্যাত, কাজিৰঙাৰ এশিঙীয়া গড়, শুৱালকুছিৰ সোণালী সূতাৰ কাপোৰ তথা বিশ্বৰ একমাত্ৰ পুৰুষ নদী মহাবাহু ব্ৰহ্মপুত্ৰই বুকু ভিন্দাই জীয়াবলৈ শিকোৱা অসমৰ পৰা আহিছোঁ। অসমতে জন্ম হৈছোঁ, কিন্তু আজি মোৰ কাহিনী এই অসম দেশখনৰ নহয়, অসমৰ বুকুৱেদি বৈ যোৱা বৰদৈ ব্ৰহ্মপুত্ৰৰ পাৰৰ এটুকুৰা অকণমান ঠাইৰ কাহিনী, যাৰ নাম ৰঙা টাপু। সেইদিনা ৰঙা টাপু মুভিখন যেনেকৈ শুনি আছিলোঁ তেনেকৈ বহুত ধুনীয়া হৈছে। আপোনালোকেও গৈ চাব নিশ্চয়, বহুত ভাল পাব চাই। বহুত ধুনীয়া, মানে সঁচাকৈ বহুত ভাল লাগিছে। অসমীয়া চিনেমা এখন চালোঁ যে বহুত ভাল লাগিছে মুঠতে। এতিয়া আহিলোঁ আমি বজাৰ কৰিবলৈ, আৰু এয়াই কাপোৰ কিনিবলৈ আহিছে। তো কাপোৰ ট্ৰায়েল কৰি চাইছে, ইমানেই ধুনীয়া লাগিছে। মই কৈছোঁ যে মুখ লাগি যাব আপোনাৰ, সঁচাকৈ যিটোৱে পিন্ধিছে গোটেইকেইটাতে ভাল লাগিছে। চ' গোটেইকেইটাই কিনি ল'লোঁ। এতিয়া আহিলোঁ খাবলৈ, তো কিবা এটা খাওঁ, ইমান ভোক লাগিছে। তো বাহিৰত কিবা এটা নাখালে ভাল নালাগে। মটন কি বনাইছে? ভুনা কচা। নিজে কাটি কুটি নিজে বনাই আছে দেই। পাকঘৰত আহিব মানা কৰিছিলে, কিন্তু মই অলপ ডিষ্টাৰ্ব দিবলৈ আহি গ'লোঁ। মানে ডিষ্টাৰ্ব নিদিয়াকৈ তেওঁ মানে মই মানে চাইহে আছোঁ যে তেওঁ কেনেকৈ বনাই আছে, মই বনোৱা নাই। মই মানে ডিষ্টাৰ্ব কৰা মানুহ